ঢকুৱাখনৰ সুনীল গগৈ জীয়াই আছে সুনীল গগৈৰ পত্নীক আশ্বস্ত কৰিলে চি আই ডিৰ আই জি পি সংযুক্তা পৰাখৰে আৰু এই যি সুনীল গগৈ কাণ্ড দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি চৰ্চা চলিছে আৰু তাৰ মাজতে মঙলবাৰে সুনীল গগৈৰ পত্নীক সংযুক্তা পৰাখৰে জনাইছে এই কথা সুনীল গগৈৰ পত্নীক বিধৱা সাজ নিপিন্ধিবলৈ আহ্বান জনাইছে আই জি পি গৰাকীয়ে সংযুক্ত পৰাখৰৰ আশ্বাসৰ পিছতেই স্বামীৰ তথ্য বিচাৰি উভৰিব সুনীল গগৈৰ পত্নী ইফালে ঢকুৱাখনৰ থানাত পুনৰ সুনীল গগৈৰ পুত্ৰ আৰু ーザーコークゼロー。 চলাইছে চি আই ডিয়ে এঘণ্টাৰ জেৰাৰ অন্তত যাবলৈ দিয়া হ'ল পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক সুনীল গগৈৰ যি কাণ্ডই তেওঁ কাণ্ডই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য কিয়নো যি তদন্ত চলাই গৈছিল আৰক্ষীয়ে আৰক্ষীৰ আৰক্ষীয়ে তদন্ত আগবঢ়াব নোৱাৰি অৰ্পণ কৰিছিল সেই দায়িত্ব চি আই ডিৰ এছ পিক সুধাকৰ সিঙক সকলোবিলাক তথ্য পাতি বা ক্লু যিসমূহ লাভ কৰিছিল সেইসমূহ অৰ্পণ কৰিছিল আৰক্ষীৰ অধীক্ষক অপৰ্ণা নটৰাজনে আৰু তাৰ পাছতে তদন্ত চলাই গৈছে আৰু এতিয়া এই ঘটনাই নতুন মোৰ লৈছে কিয়নো কালি সুনীল ঘৰত উপস্থিত হৈছিল আই জি পি সংযুক্তা পৰাখৰ আৰু সংযুক্তা পৰাখৰে পত্নীক কৈছ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ কৈছে যে বিধৱা সাজ নিপিন্ধিবলৈ আহ্বান জনাইছে যিহেতু জাহাংগীৰৰ মৃতদেহে লাভ কৰিছে সুনীল গগৈ জীয়াই আছে তাৰ বাবে বগা সাজ পৰিধান নকৰিবলৈ আহ্বান জনালে সুনীল গগৈৰ পত্নীক পত্নীৰ মন্তব্য আছে আমি শুনাব বিচাৰিম আধা ঘণ্টামান হ'বগৈ জানো ইমান সময় আছে আৰু ঘটনাটো এনেখিনি সুধিছে আৰু আৰু কৈছে যে এইটো বডীটো সুনীল গগৈ নহয় জাহাংগীৰহে হয় সেইটো কাৰণে আপুনি বিধৱা সাজ কিয় পিন্ধি আছে বুলি কৈছে মই কৈছোঁ যিমান দিয়া আমাৰ নীতি নিয়ম যে আমাৰ বডী বুলি আমাক চঞ্জাই দিলে আমি সেইমতে সকলো সমাজৰ কামখিনি কৰি আমি এই ড্ৰেছ পিন্ধি আছোঁ এতিয়া তেনেকৈ কৈছোঁ নহয় আপোনাৰ মানুহজন জীয়াই আছে বুলি কৈছে সেয়া মোৰ লগত জীয়াই আছে যদি বাইদেউ উলিয়াই আনক সেয়া কৈছে এজন মানুহ বিচাৰি পাবলৈতো টান সাৰাজ মানুহ এজন আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ বুলি কৈছে এতিয়া মোৰ কথা হ'ল কি জীয়াই আছে যদি আমাক তেওঁলোকে যিমান দিনতে বিচাৰি উলিয়াওক সেইটো আমাৰ লগত কথা নাই কিন্তু যদি তেওঁলোকে জীয়াই আছে বুলি জানে আমাক মাত্ৰ সঠিক উত্তৰটো দিব লাগে যে মানুহজন জীয়াই আছে আমি তেতিয়াই সুখী হ'ম মানে কিবা এটা উত্তৰ পাব লাগে তেওঁলোকে মানুহজন যেতিয়াই উলিয়াই উলিয়াওক আমাৰ তাত ক'বলগীয়া নাই কিন্তু আমাক সঠিকভাৱে আমাৰ দৃঢ় বিশ্বাসে আমাক ক'ব লাগে যে মানুহজন জীয়াই আছে সেইটো কথা আমাক ক'ব লাগে হয় বগা সাজ আপুনি কিয় পিন্ধিছে পিন্ধিব নালাগে এইটোতো সুনীল গগৈ বডি নহয় জাহাংগীৰ বডি বুলি কৈছে সুনীল গগৈ জীয়াই আছে বাইদেউগৰাকীয়ে কৈছে আমাকতো ডেড বডীটো আমাক চঞ্জাই দিয়াৰ কাৰণে আমি সৎকাৰ কৰি সকাম কৰিলো তেওঁ কৈছে তেতিয়ালৈকে ডিঅনে ৰিপৰ্টটো অহা নাছিলে সেইটো কাৰণে আমিও গম পোৱা নাছিলোঁ বুলি কৈছোঁ আৰু এই ঘটনা সন্দৰ্ভত আমি সবিশেষ তথ্য জানিবৰ বাবে সাংবাদিক বুবুল হাজৰিকাৰ সৈতে ফোনযোগে সংযুক্ত হ'বলৈ বিচাৰিছোঁ বুবুল আপোনাৰ কাষলৈ আমি গৈছোঁ যিহেতু সুনীল গগৈৰ যি কাণ্ড সেই কাণ্ডই নতুন মোৰ লৈছে যিহেতু এই ঘটনাটো এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে তাৰ মাজতে আই জি পি সংযুক্ত পৰাশৰে যেতিয়া কালি সুনীল গগৈ বাসগৃহত উপস্থিত হৈ পত্নীক সকাহ দিছে যে জাহাংগীৰৰহে মৃতদেহ উদ্ধাৰ কৰিছোঁ সুনীল গগৈ যিটো জীয়াই আছে গতিকে আপুনি বগা সাজ পৰিধান নকৰিব গতিকে এই ক্ষেত্ৰত ক'ব পাৰি নেকি যে এই ঘটনাই নতুন মোৰ লৈছে নতুন মোৰ লৈছে আপুনি কি জনাব অধিক তথ্য আৰক্ষীয়ে যিটো কথা প্ৰতিষ্ঠা কৰিছিল সুনীল গগৈ জীৱিত অৱস্থাত আছে জাহাংগীৰক হত্যা কৰি পৰিকল্পিত আত্মগোপন কৰিছে গতিকে চি আই ডি এ তেওঁলোকৰ অনুসন্ধান আগবঢ়াই নিয়া পৰিলক্ষিত হৈছে চি আই ডিৰ এছ পি সুধাকৰ সিং লখিমপুৰলৈ আহিছিল তেওঁ ইয়াতে দুদিনকৈ থাকি ৰবীন ডাকাৰ নেতৃত্বত যি পাঁচজনীয়া দল আছিল সেই দলটোৰ নেতৃত্বতে বিভিন্ন ধৰণে তেওঁলোকে তদন্ত অব্যাহত ৰাখিছিল আৰু তাৰ পাছতেই আহ এছ পি সুধাকৰ সিং গুৱাহাটীত উপস্থিত হোৱাৰ পাছতে পুনৰ আহ কালিৰ দিনটোত আমি প্ৰত্যক্ষ কৰিলো যে আই জি পি সংযুক্ত পৰাশৰ ঢকাখানালৈ আহিছে আৰু তেওঁ পোনতেই সুনীল গগৈ ঘৰত উপস্থিত হৈ পত্নীক আশ্বস্ত কৰিছে যে সুনীল গগৈ জীৱিত অৱস্থাত আছে গতিকে তুমি এই বগা সাজ পৰিধান কৰিব নালাগে আৰু এই বগা সাজ তুমি খুলি আহ ৰঙীন কাপোৰ তুমি পিন্ধা কাৰণ তোমাৰ জীৱিত অৱস্থাত আছে এনেধৰণে এটা আহ্বান জনোৱাৰ লগতে তেওঁক আশ্বস্ত কৰা পৰিলক্ষিত হৈছে যিহেতু আৰক্ষীয়ে আগৰ পৰাই কৈ আছে বিভিন্ন ধৰণে ৰহস্যৰ আহ গুণ থকা বুলি বিভিন্ন মহলত চৰ্চা হৈছিলে যে এইটো এটা ডাবুল মাৰ্টৰ ঘটনা নেকি সুনীল গগৈকো কোনোবাই হত্যা কৰিলে নেকি জাহাংগীৰ হত্যাৰ পাছত এনেধৰণৰ একোটা প্ৰশ্নৰ উদ্বেগ হৈছিল কিন্তু কালি চি আই ডি আই জি পি সংযুক্ত প্ৰয়াসে যেনে ধৰণে আশ্বস্ত কৰিছে সুনীল গগৈ পত্নীক তাৰ পৰা এটা কথা বুজা গৈছে যে সুনীল গগৈ চৰ্চা লাভ কৰিছে যে এমাহ দহ দিনত এই ঘটনাটোৰ কোনো ধৰণৰ ৱাধি হত্যাকাৰী ৱাধি উলিওৱাত তেওঁলোক সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে লগতে জাহাংগীৰৰ মৃতদেহটো আশী শতাংশ জ্বলাই তাৰ পৰা চিন্ন মুণ্ড লৈ গৈছে গতিকে সেই মুণ্ড কত পেলালে কেনেধৰণে কোন পথেৰে সুনীল গগৈ